वीडियो तो सारी हुआ, वीडियो तो सारी हुआ, सारी हुआ कोडिया बर। कोडिया গুড মৰ্ণিং সকলে, আৰু আশা কৰোঁ আপোনালোক সকলে ভালে কুশলে আছে। আৰু স্বাগতম জনাইছোঁ মোৰ চেনেল প্ৰিয়ম পল্লৱী কেশৱ অফিচিয়েল। আজি ভিউটো চাগে অকণমান বেলি লাগিছে, কাৰণ এইটো মোৰ নিজৰ ঘৰৰ পৰা ভিউ, অৰ্থাৎ উলুবাৰীৰ ঘৰ, মোৰ মাৰ ঘৰৰ পৰা ভিউ হয়। কালি হঠাৎ মই ইয়ালৈ আহিব লগা হ'ল, কাৰণ মই এতিয়া বৰ্তমান মোৰ ঘৰত বাজিছে 6:30 আৰু আৰ্লি মৰ্ণিং মোৰ ট্ৰেইন আছে ডিফুলৈ। আজিৰ জাৰ্ণিটো অকণমান ব্যতিক্ৰম হ'ব, কাৰণ আজি মই যাত্ৰাটো কৰিম অকলে, অৰ্থাৎ মই আৰু মোৰ ভাইটি। হঠাৎ কেলে ডিফু যাব লগা হ'ল সেই বস্তুটোৰ ওপৰতে মই আজি ব্লগটি বনাইছোঁ, আৰু চাই থাকিব ব্লগটি কিভাবে মই হঠাৎ যাব লগা হ'ল ডিফুলৈ। ব্লগ কৰিব লাগিব, বহুত বছৰৰ পিছত তেনেকৈ ট্ৰেইনৰ কাৰণে দৌৰিছোঁ, ভাগ লাগিছে। আমি এতিয়া 1:05 প্লেটফৰ্মলৈ গৈছোঁ, সোনকালে যাওঁ নহ'লে ট্ৰেইন মিছ হ'ব। ডিফু পালোঁ ফাইনেলি, আৰু আমাক ল'বলৈ আহি আছে ঘৰৰ মানুহ, মানে সৰু দাদা আহি আছে, নন্দা। অকণমান টাইম ৰখোঁ, কাৰণ ঘৰ যিহেতু নিয়েৰবাই, 1 মিনিট লাগিব। তো ঘৰ পাই লওঁ, ঘৰ পাই ভিডিঅ'টোৱে চাই দিব। আমি আহি পালোঁ আৰু আহি ফ্ৰেছ হ'লোঁ, আৰু
ঘণ্টা সময়ের পিছতে কম ভিডিওটা চাই থাকবে যে আমি ইমার্জেন্সি কেউ আহিবলগা হল গুয়াহাটিরপরা ডিফু তো তিতার কারণে তারপরে আমি কি চাই থাকবে লিখব ভিডিওটো টাটা এবার দি দিয়া চাই থাকব কিয়া চাই থাকব টাটা। আর এতিয়া মই আপোনালোকক কবলৈ গৈ আছো আমার ডিফু অহার আসল কারণটো কি। আর কণমানি লৈ থকা গৰাকী হল আমার মৰমৰ সৰু বৌ। যোৱাবাৰ হয়তো আপোনালোকে সকলোৱে শুনিছিলে যে আমাৰ এখেত আৰু মই প্ৰথমবাৰ খুৰাখুৰী হ'বলৈ লাভ কৰিছিলোঁ আৰু এইগৰাকী এইবাৰ হৈছে আমাৰ সৰু দাদাৰ জীয়ৰী। মোৰ ভিডিঅ'টি শেষলৈ ধৈৰ্য সহকাৰে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু যিসকলে মোৰ আৰু এবাৰ কামনাৰ বাবে শুভেচ্ছা বাণী পঠাইছে তেওঁলোকলৈ মই অশেষ ধন্যবাদ জনাইছোঁ। মোৰ ভিডিঅ'বোৰ এনেদৰে চাই থাকিব আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ মোলৈ সদায় এনেকৈ ৰাখিব আৰু যদি মোৰ চেনেলটি চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ বিদায় মাগিছোঁ, পুনৰ লগ পাম ডিফাৰেণ্ট এণ্ড ইণ্টাৰেষ্টিং ব্লগ লৈ। বাই বাই।